ডিব্ৰুগড়ৰ এগৰাকী অতি মেধাৱী ছাত্ৰ নাম অভিজ্ঞান হাজৰিকা। একেৰাহে কেইবাটাও সৰ্বভাৰতীয় প্ৰতিযোগিতামূলক পৰীক্ষাত আগশাৰীৰ স্থান লাভ কৰিবলৈ সক্ষম হৈছে এইগৰাকী মেধাৱী ছাত্ৰই। সঞ্জীৱ হাজৰিকা আৰু ডাক্তৰ গায়ত্ৰী গগৈৰ সুযোগ্য সন্তান অভিজ্ঞানে জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। ভাৰতৰ সৰ্বোৎকৃষ্ট অভিযান্ত্ৰিক মহাবিদ্যালয় IIT নামভৰ্তি কৰাৰ বাবে JEE এডভান্স পৰীক্ষাত উত্তীৰ্ণ হৈ অভিজ্ঞানে IIT গুৱাহাটীত পঢ়িবলৈ সুবিধা লাভ কৰিছে। তদুপৰি JEE মেইন পৰীক্ষাত উত্তম ফলাফলৰ বাবে ভাৰতৰ 31খন NEET আৰু 100ৰো অধিক GFTIত নামভৰ্তি কৰাৰ সুবিধা লাভ কৰিছে। ভাৰতৰ আগশাৰীৰ ব্যক্তিগত খণ্ডৰ অভিযান্ত্ৰিক মহাবিদ্যালয় বিটচ, পিলানী, গোৱা আৰু হায়দৰাবাদতো নামভৰ্তিৰ সুযোগ লাভ কৰিছে এগৰাকী মেধাৱী ছাত্ৰই। ভাৰতীয় পৰিসংখ্যা প্ৰতিষ্ঠানে নিজৰ অংক স্নাতক ডিগ্ৰীত নামভৰ্তিৰ বাবে পতা জটিল লিখিত পৰীক্ষাৰ বাছনি পৰীক্ষাত নিজৰ মেধাশক্তি প্ৰকাশ কৰিছে এইগৰাকী ছাত্ৰই। আৰু উত্তৰ পূৰ্বাঞ্চলৰ পৰা উত্তীৰ্ণ হোৱা মাত্ৰ 2জন ছাত্ৰৰ মাজত এজন হিচাপে নিজৰ স্থান অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হৈছে। JEE এডভান্সত ভাল ফলাফলৰ বাবে ভাৰতৰ উত্তম বিজ্ঞান শিক্ষাৰ মহাবিদ্যালয়ৰ মাজৰ IISER কলিকতা আৰু IISER পুনেত পঢ়িবলৈ সুযোগ পাইছে এইগৰাকী ছাত্ৰই। ইমানতে সীমাবদ্ধ নহৈ অভিজ্ঞানে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰীক্ষা CETতো প্ৰশংসনীয় ফলাফল প্ৰকাশ কৰি বিশ্বৰ সৰ্বোত্তম মহাবিদ্যালয়ত পঢ়িবলৈ সুবিধা লাভ কৰিছে। আনহাতে ভাৰতৰ শীৰ্ষ 1নং স্থান অধিকাৰ কৰা ইণ্ডিয়ান ইনষ্টিটিউট অৱ ছায়েন্সতো নামভৰ্তিৰ বাবে আমন্ত্ৰণ লাভ কৰিছে। মাত্ৰ 3.5 বছৰ বয়সতে প্ৰাক্তন ৰাষ্ট্ৰপতি APJ আব্দুল কালামৰ সান্নিধ্যলৈ অহা অভিজ্ঞানে বিজ্ঞানৰ গৱেষণাৰ যোগেদি দেশ আৰু জাতিক চহকী কৰিবলৈ মন বান্ধিছে। কি কয় এইগৰাকী মেধাৱী ছাত্ৰই? খুবেই আনন্দ অনুভৱ কৰিছোঁ। নিজৰ মা দেউতা, ভণ্টি, পৰিয়াল আৰু শিক্ষক শিক্ষয়িত্ৰীৰ লগে মই অলপ গৌৰৱ কঢ়িয়াই আনিবলৈ পাৰিছোঁ। সেইকাৰণে মনত খুব আনন্দ উপজিছে। তাৰপিছত সকলোৰ প্ৰতি মই কিছু কৃতজ্ঞও অনুভৱ কৰোঁ। তেখেতে মোক নিজৰ 11-12 পঢ়ি থকা সময়ত বহুত সহায় কৰিলে, তাতকৈ আগতেও যথেষ্ট সহায় কৰিলে মোক। মই প্ৰথমতে JEE মেইন দিছিলোঁ, তাত মোৰ ইতিমধ্যে কোৱালিফাই হৈছোঁ। তাৰপিছত JEE এডভান্সত পাইছোঁ। আসাম CET মোৰ ভাল হৈছে, ৰেংক মোৰ 47 আছিলে। তাৰপিছত BITSET সেইটো দিছিলোঁ, তাতো ভাল হৈছিলে। বিটছ পিলানীত মানে পাব পৰাকৈ মোৰ স্ক'ৰ হ'ল। তাৰপিছত ইণ্ডিয়ান ষ্টেটিষ্টিকেল ইনষ্টিটিউট, সিহঁতৰ পৰীক্ষাটো দিলোঁ আৰু ইণ্টাৰভিউটো দিলোঁ। যোৱাকালি মোৰ প্ৰভিজনেল এডমিশ্যনৰ কাৰণে মোৰ অফাৰ আহিছে। তাৰপিছত IISER, ইণ্ডিয়ান ইনষ্টিটিউট অফ ছায়েন্স এডুকেশ্যন এণ্ড ৰিচাৰ্চ, সিহঁতৰ JEE এডভান্স যিটো ষ্ট্ৰীম, তাত মই IISER কলকাতা আটাইতকৈ ভালখন, তাত মই এডমিশ্যন পাব পৰা ফলাফল। তাৰপিছত IISER নিজে যিটো পৰীক্ষা ৰাখে তাতো মই পৰীক্ষা দিছিলোঁ আৰু কেইবাদিন পিছত তাৰ ফলাফল ঘোষিত কৰিব, তাতো আশা কৰোঁ মোৰ ভাল হ'ব বুলি। আচলতে বাকীবিলাক ছাত্ৰ ছাত্ৰীয়ে যেনেকৈ পঢ়ে, মই তাতকৈ বহুত বেছি পঢ়িছিলোঁ বা বহুত বেলেগকৈ পঢ়িছিলোঁ তেনেকুৱাও নহয়। মই নৰ্মেল পঢ়া শুনাই কৰিছিলোঁ, ধৰক খোলা দিনা 3-4 ঘণ্টা পঢ়োঁ আৰু বন্ধ কেইদিনা অলপ বেছি 6-7 ঘণ্টামান পঢ়োঁ। বহুত বেছি পঢ়িছিলোঁ, 10 ঘণ্টামান তাতকৈ বেছি পঢ়িছিলোঁ বুলি ক'লে সেইটো সঁচা নহয়। আৰু ৰাতি বহুত দেৰিলৈকে সাৰ পাই পঢ়ি থাকোঁ তেনেকুৱাও নহয়। সামান্য অকণমান সময় পঢ়িলেও ভাল হৈ যাব, পৰীক্ষা ভাল হ'ব পাৰে বুলি মই ভাবোঁ। কিয়নো মই নিজে যেতিয়া পঢ়ি আছিলোঁ তেতিয়া মোৰ অনুভৱ হয় যে মই যিখিনি বিদ্যা কিতাপত পঢ়োঁ সেইখিনি মই যদি আপোনাৰ বাস্তৱ জীৱনৰ লগত কিবা এটা লিংক এটা বনাই দিবলৈ পাৰোঁ, তেতিয়া মানে পঢ়া তথ্যখিনিৰ লগত মই ভালকৈ চিনাকি হ'ব পাৰোঁ, তেনেকুৱা যেন অনুভৱ কৰোঁ। হয়, JEE এডভান্সৰ নাম আছে আমাৰ পৃথিৱীৰ আটাইতকৈ জটিল পৰীক্ষাৰ ভিতৰত এক, আৰু ভাল কাৰণো আছে, পৰীক্ষাটো খুব সহজ নহয়। কিন্তু সেই তাত যে একেবাৰে মানে ভাল ফলাফল দেখাব নোৱাৰি সেইটো মিছা কথা। আপুনি কথাটো এইটোৱে হ'ল যে মানুহে যি চিনি নাপায় সেইটোকে ভয় কৰে। এতিয়া সেই ভয়টো মাৰিবলৈ কাৰণে আপুনি পৰীক্ষাৰ যিটো নীতি নিয়ম বা পৰীক্ষাৰ যিটো কোৱেশ্যন পেটাৰ্ণ হয়
তাৰ লগত যদি নিজক ভালকৈ চিনাক্ত কৰিব পাৰে তেতিয়া সেই ভয়টো নিজে নিজে নাইকিয়া হৈ যায়। ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্স তালৈ মোক কাউন্সেলিং কাট অফৰ ভিতৰত মোৰ ফলাফল যিহেতু সেইকাৰণে মোক কাউন্সেলিঙৰ কাৰণে তাত নিমন্ত্ৰণ কৰিছে। মই ইতিমধ্যে যাব ওলাইছোঁ, অহা সপ্তাহত যাম আৰু তাত যদি এডমিশ্যন ল'ব পাৰোঁ তাতে পঢ়িম। ইফালে সন্তানৰ সাফল্যত সন্তুষ্টি প্ৰকাশ কৰিছে পিতৃ মাতৃ আৰু ভগ্নীয়েও। মোৰ পিতৃ হিচাপে আজি কিজানি ময়ে সকলোতকৈ সুখী ব্যক্তি নেকি মোৰ এনেকুৱা অনুভৱ হৈছে। আৰু সকলো পিতৃ মাতৃয়ে নিজৰ ল'ৰা ছোৱালী কিবা এটা ভাল হ'লে সকলোৱে ভাল অনুভৱ কৰে, ময়ো একেধৰণেই মানে আজি সুখী অনুভৱ কৰিছোঁ। আৰু সেই অভিজ্ঞানক আমি ধন্যবাদ জনাইছোঁ যে সি আমাক ইমানখিনি সুখ আজি দিব পাৰিছে আৰু সমাজৰ কাৰণে, আমাৰ অসমৰ কাৰণে এটা গৌৰৱ। যদিও হায়াৰ ছেকেণ্ডেৰীত সি ষ্টেণ্ড কৰিব পৰা নাই বুলি কোনো আক্ষেপ থাকিব নালাগে, গোটেইবিলাক সৰ্বভাৰতীয় পৰীক্ষাতে সি যিহেতু ইমানবিলাক সৰ্বভাৰতীয় পৰীক্ষা আৰু আমাৰ অসমৰ যোনটো চি ই পৰীক্ষা তাতো সি উত্তীৰ্ণ হৈছে, তাতো তাৰ ৰেংক ভাল। সি আই আই টিত অলৰেডি তাৰ এডমিশ্যন হৈছেই, আকৌ এতিয়া ইণ্ডিয়ান ইনষ্টিটিউট অফ চায়েন্সতো তাৰ এডমিশ্যন হ'ব, সি ইণ্ডিয়ান ষ্টেটিষ্টিকেল ইনষ্টিটিউটতো সি ছিট পাইছে, তালৈকো মাতিছে, বিৰলা ইনষ্টিটিউট অফ টেকন'লজিতো মাতিছে, আইজাৰতো সি ছিট পাইছে। গতিকে ইমানখিনি তাৰ সফলতা যেতিয়াই সি আমাক দেখাব পাৰিছে আমি অত্যন্ত সুখী আৰু এইটো সুখৰ আমি প্ৰকাশ কৰিব নোৱাৰোঁ আৰু সিমান সুখী। গৌৰৱবোধ কৰিছোঁ, সুখ অনুভৱ কৰিছোঁ এগৰাকী মাতৃ হিচাপে। সেই সুখ আচলতে বুজাব নোৱাৰা আৰু ৰাইজৰ আশীৰ্বাদ আছে, মানুহে আশীৰ্বাদ দিছে, সেইকাৰণে সি আজি সি নিজে কষ্ট কৰিছে, আজি এইটো অৱস্থাত উপনীত হ'ব পাৰিছে আৰু আৰু আপোনালোকৰ শুভেচ্ছা লাগিব। সি ভৱিষ্যতে তাৰ যি সপোন এজন বিজ্ঞানী হোৱাৰ, সেই সপোন যাতে সি সফল হয় সেইটো আমি কামনা কৰিছোঁ আৰু তাৰ প্ৰথম যিটো খোজ জখলাত উঠা সেই খোজটোৰ ফালে সি আজি আগবাঢ়ি গৈছে বুলি ক'ব পাৰোঁ। আৰু আজি মনত পৰিছে, সি খুব সৰুতেই 3.5 বছৰ বয়সতেই সেই সময়ত ভাৰতৰ ৰাষ্ট্ৰপতি ডক্টৰ এ পি জে আব্দুল কালামক লগ পাইছিলে আৰু তেখেতে তাক, সি দৌৰ মাৰি গৈ তেখেতৰ কম্পিউটাৰটোত বহি লৈছিলে আৰু দুইজনে বহুত সময়ত, আপোনালোকে ইতিমধ্যে ফটোখন ওলমি আছে দেখিছে, তেওঁৰ লগত কম্পিউটাৰত খেলিছিলে। তেতিয়া সি কথা ইমান ক'ব নাজানে, তাক ক'লে এইটো কি হয়, তেতিয়া সি ৰকেট বুলি ক'লে। আঁকিব পাৰিবানে, তাক এটা কলম আৰু এখন কাগজ দিলে, সি টপকৈ আঁকি দিলে, মানে 1 মিনিটো লগা নাই আৰু। তেখেতে ইমান ভাল পালে, তেখেতে নম্বৰ দিছে 95 দিছে 100ৰ ভিতৰত। আই আই টিত কম্পিউটাৰ চায়েন্স পঢ়িবলৈ পায়ো সি পঢ়িব নিবিচাৰে। তেতিয়া তাক এজন শিক্ষকে সুধিলে যে তুমি কম্পিউটাৰ চায়েন্সো পাবা তোমাৰ ৰেংকৰ কাৰণে, তুমি কিয় নপঢ়া কম্পিউটাৰ চায়েন্স? সি ক'লে, নহয় মা, কম্পিউটাৰ চায়েন্সত মই চাকৰি কৰিব নোখোজোঁ, কিয়নো বেছিভাগ প্ৰাইভেট কোম্পানী ৰিলেটেড হয়, গতিকে মই তাত যাব নোখোজোঁ, মই সদায় এজন বিজ্ঞানী হ'ব খোজোঁ আৰু বিজ্ঞান আৰু শিক্ষাৰ লগত জড়িত হৈ থাকিব খোজোঁ। সেই অনুভৱটো ভাল লাগিছে যে সি একমাত্ৰ নিজে খাব পিন্ধিবৰ কাৰণে টকা ঘটাৰ কথা ভবা নাই, তাৰ যি ইণ্টেলেক্ট, সেই ইণ্টেলেক্টটো এখন দেশ আৰু এটা জাতিৰ আৰু এটা ভৱিষ্যত নিৰ্মাণৰ কাৰণে কামত লগাম বুলি ভাবিছে, সেই কথাটো মোৰ খুব ভাল লাগিছে। সেইটো আমি কিন্তু কোৱা নাই, সি নিজৰ মনৰ পৰা সেই কথাটো কৈছে, অথচ সি সৰুতে খুব বেছি কম্পিউটাৰ ভাল পাইছিলে, কম্পিউটাৰত কাম কৰিম বুলি ভাবিছিলে। ভালেই লাগিছে, বেয়াটো নালাগে অবভিয়াছলি। চ' মানে ইমান কষ্ট কৰিছে আৰু সৰুতে কম্পিউটাৰ চায়েন্স অবভিয়াছলি শিকিব খুজিছিলে, এতিয়া শিকাৰ মন নাই চাগে, বাট এতিয়াও কম্পিউটাৰত বহুত মানে ভাল হয় আৰু মানে মোক বহুত হেল্প কৰে ষ্টাডিজবিলাকত। চ' মই দাদাৰ নিচিনাতো হ'ব নোৱাৰোঁ, বাট ট্ৰাই কৰিব পাৰোঁ আৰু মোক ভালেই লাগিছে। আৰ ভি টিভিৰ তৰফৰ পৰাও আমি অভিজ্ঞানৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ।